নমস্কার প্রিয় বন্ধু বান্ধবীসকল, আমাৰ চেনেল এক্সাম এস্পাইরেন্ট আসামলৈ তোমালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টিত আমি জিইউ বিএড এন্ট্ৰেন্স 2021ৰ বাবে প্ৰয়োজনীয় ইম্পৰ্টেণ্ট মেথছৰ এটা টপিক লৈ আহিছোঁ, যিটো হৈছে টাইম এণ্ড ৱৰ্ক। আৰু এনেকুৱা ধৰণৰ মেথছ যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামতেই আহি থাকে, নট অনলি ফৰ বিএড এন্ট্ৰেন্স। ছ' তোমালোকৰ কাৰণে নিশ্চয় সহায় হ'ব এই নিয়মখিনি জানিলে। তেন্তে আহাচোন, বেছি দেৰি নকৰি আমি আগবাঢ়োঁ। এইখিনিতে তোমালোকক এটা কথা কৈ থওঁ, মেথছৰ টপিকলৈ আগবঢ়াৰ আগত তোমালোকে কপি আৰু পেন লৈ যাতে ৰুলখিনি লিখি লোৱা, তেতিয়া প্ৰেক্টিচ কৰাৰ সময়ত তোমালোকৰ ইজি হ'ব, ঠিক আছে? গতিকে ইয়াত ফাৰ্ষ্ট দিছে ৰামে এদিনত কেইখন চেয়াৰ বনায়, এখন চেয়াৰ বনায়। ৰামে ওৱান ডেত কেইখন বনায়, দুখন চেয়াৰ বনায়। ছৰি, এখন বুলি ক'লোঁ, এদিনত বনায় দুখন চেয়াৰ। আৰু যদুৱে কেইখন বনায়, এদিনত এখন চেয়াৰ বনায়। গতিকে আমি গম পালোঁ যে ৰাম যদুতকৈ বেছি এফিচিয়েণ্ট। তাৰমানে যদুৱে এদিনত মাত্ৰ এখন চেয়াৰ বনায়, কিন্তু ৰামে কেইখন বনায়, দুখন বনায়। ৰাম কামত বেছি পাৰ্গত। ছ' সাত দিনত ৰামে কেইখন বনাব, 14খন চেয়াৰ বনাব, এদিনত দুখনকৈ বনালে। আৰু যদুৱে সাত দিনত কেইখন বনাব, 7খনহে বনাব। ছ' ইয়াত আৰু এটা কথা আমি গম পালোঁ যে য'ত টাইম বেছি লয় তাত কাম কম হয়। তাৰমানে ইয়াত চোৱা, এদিন লৈছে কিন্তু কাম কিমান কৰিছে, মাত্ৰ এখন চকী বনাইছে এদিনত, টাইম বেছি লৈছে, গতিকে হি ইজ লেছ এফিচিয়েণ্ট। কিন্তু ইয়াত চোৱা, য'ত টাইম কম কাম বেছি, তেখেতে এদিনতে দুখন চেয়াৰ বনাইছে। তাৰমানে ধৰি লোৱা হাফ হাফকৈ তেখেতে দিনটো ভগাই লৈছে আৰু দুখন চেয়াৰ বনাব পাৰিছে, গতিকে হি ইজ মোৰ এফিচিয়েণ্ট, ঠিক আছে? তাৰমানে টাইম আৰু ৱৰ্কৰ যিটো ৰিলেশ্যন হয়, সেইটো ইনডাইৰেক্টলি প্ৰপৰচনেট হয়, ইনডাইৰেক্ট হয়। কাৰণ য'ত টাইম বেছি তাত কাম কম, য'ত টাইম কম লৈছে তেখেতে কাম বেছি কৰিছে। বুজি পালা নিশ্চয় এইখিনি? এতিয়া ইয়াতো সেইটোৱে বুজাব চেষ্টা কৰা হৈছে, এ আৰু বি দুজন পাৰ্চন আছিলে। এ কিমান এফিচিয়েণ্ট যে এদিনত দুখন চেয়াৰ বনায় আৰু বিয়ে মাত্ৰ এখন বনায়। আৰু টাইম এক লাগিছে মাত্ৰ ওৱান, আৰু বিক কিমান লাগিছে, টু। তাৰমানে কম কামত টাইম বেছি লাগিছে, আৰু বেছি কামত টাইমটো কম লাগিছে। বুজি পালানে? যিটো অলৰেডি দিয়া আছে ওপৰত, টাইম এণ্ড ৱৰ্ক আৰ ইনডাইৰেক্টলি প্ৰপৰচনেট। গতিকে এইটো এক্সাম্পলৰ পৰা নিশ্চয় বুজি পালোঁ, দুখন চকী বনাওঁতে মাত্ৰ ওৱান, আৰু ইয়াত ওৱান থাকোঁতে ইয়াত টু, দেখিছানে? ছ' নিশ্চয় ক্লিয়াৰ হ'ল এইখিনিলৈকে। এতিয়া আমি এক্সাম্পলৰ সহায়ত বুজিব চেষ্টা কৰিম। আৰু ইয়াত আজিৰ ভিডিঅ'টিত মই মাত্ৰ এটাহে এক্সাম্পল দিছোঁ, কাৰণ যিসকলে হয়তো কিছুমানে এনেকুৱাও হ'ব পাৰে যে আজিলৈকে টাইম আৰু ৱৰ্কৰ মেটছ কৰা নাই, গতিকে তেখেতলোকৰ কাৰণে অলপ প্ৰব্লেম হ'ব পাৰে একেদিনা যদি আমি বেছি টান লেভেললৈ গুচি যাওঁ। ছ' একদম বেছিক লেভেলৰ পৰা আমি আৰম্ভ কৰিম, আৰু তোমালোকে টেনশ্যন ল'ব নালাগে। লাহে লাহেকৈ গৈ হ'লেও আমি গোটেইখন যিখিনি টপিক আছে চিলেবাছত কভাৰ কৰিম। ছ' লাহে লাহে আগবাঢ়ি যাওঁ, কিন্তু যিখিনি শিকিম আমি সেইখিনি ভালকৈ শিকিম, অ'কে? দেন প্ৰথম প্ৰশ্নটো চোৱা তোমালোকে, ইফ এ কেন ডু এ ৱৰ্ক ইন 10 days, তাৰমানে এ কামটো কৰে 10 দিনত, বাট বি কেন ডু ইট ইন 15 days, সেই একেটা কামেকে বিয়ে কেইদিন লগায়, 15 দিন লগায়। এ 10 দিনত কৰে, বিয়ে 15 দিনত কৰে। প্ৰশ্নটোত সুধিছে, হাউ মেনি ডেইজ আৰ নিড টু কমপ্লিট ডেট ৱৰ্ক হুৱেন এ এণ্ড বি ডু ইট টুগেডাৰ, যদি এ আৰু বিয়ে একেলগে মিলি কামটো কৰে কিমান দিন লাগিব, সেই প্ৰশ্নটো সুধিছে। ছ' আমি চাই লওঁ আহাচোন উত্তৰটো কেনেকৈ হ'ব। আনচাৰ হৈছে, এ কেন ডু দি ৱৰ্ক 10 days, অলৰেডি আমি পালোঁ। গতিকে এ যদি কামটো 10 দিনত কৰে, এদিনত এ কিমান কাম কৰিব, 10 ভাগৰ 1 ভাগ কাম কৰিব, ঠিক আছে? 10 ভাগৰ 1 ভাগ কামহে কৰিব পাৰিব এদিনত এ। আৰু বিয়ে কামটো কৰে 15 দিনত, গতিকে এদিনত কিমান কাম কৰিব, 15 ভাগৰ 1 ভাগহে কাম কৰিব, 1/15 কাম কৰিব। এতিয়া দুয়োজনে মিলি কিমান কাম কৰিব সেইটো আমি চাব লাগিব। ছ' ইয়াত সেইটোৱে দিছে, দুয়োজনে মিলা বুলি ক'লে 1a + b হ'ব। ছ' কি হ'ব, 1/10 + 1/15, প্লাছ কৰি দিলোঁ আমি, তেতিয়া গম পাম যে দুয়োজনকে কিমান দিন লাগে কামটো কৰিবলৈ। এতিয়া প্লাছ কৰিবলৈ হ'লে তোমালোকে কি জানিব লাগিব, LCM উলিয়াবলৈ জানিব লাগিব, জানানে বাৰু তোমালোকে? মোক কমেণ্ট ছেকশ্যনত তোমালোকে জনাবাচোন কাৰ কাৰ LCM উলিয়াওঁতে প্ৰব্লেম হয়। পাহৰি যাব পৰা একো ডাঙৰ কথা নহয়, কাৰণ স্কুল লেভেলতে পঢ়া হয় এনেকুৱা ধৰণৰ মেথছ, যদি তোমালোকে ছায়েন্স ষ্ট্ৰীমৰ নহয়। ছ' পাহৰি যাব পৰা, কমেণ্ট কৰি মোক জনাবা যদি তোমালোকে প্ৰব্লেম পোৱা, তেন্তে নেক্সট ভিডিঅ'ত মই LCM কেনেকৈ উলিয়াই তাৰো সহজ কিছুমান উপায় লৈ আহিম, ঠিক আছে? এতিয়া আৰু মই LCM কেনেকৈ উলিয়াই সেইটো ইয়াত শ্ব' নকৰোঁ, ডাইৰেক্টলি LCMটো উলিয়াই দিছোঁ। 10 আৰু 15ৰ LCM কিমান হ'ব, 30, পাই গ'লোঁ আমি 30। এতিয়া ওপৰত কি হ'ব, 10 এ 30ক 3 times প্লাছ 15 এ 30ক 2 times, কিমান পালোঁ আমি, 5/30, ঠিক আছে, 5/30 পালোঁ।
5 5 30 তোমালোকে লিখি যাবা মোৰ ইয়াত প্ৰব্লেম হয় কাৰণে মই ইৰেজ কৰি দিছোঁ তোমালোকে কপিত ধুনীয়াকৈ এফালৰ পৰা লিখি যাবা তেতিয়া বুজিবলৈ সুবিধা হ'ব 5 by 30 পালোঁ এতিয়া আমি ইয়াক কাটাকুটি কৰি দিলে কিমান হয় 5 a 5 এবাৰ 5 a 2 6 টাইমছ অ'কে গতিকে দুয়োটা একেলগে যদি মানে দুয়োজনে যদি একেলগে কামটো কৰে এ আৰু বি তেতিয়া কিমান দিন লাগিব 6 ডেজ লাগিব ঠিক আছে আমি পাই গ'লোঁ 6 ডেজ যিহেতু আমি এনেকৈ উলিয়াইছিলোঁ যে এক কৰিবলৈ 1 by 10 লাগে তাৰ মানে টোটেল কিমান দিন লাগিছিল 10 ডেজ এতিয়া ইয়াতো আমি তেনেকৈ চাম যিহেতু 1 by 6 ওলাইছে তাৰ মানে দুয়োজনকে মিলি কৰিবলৈ টোটেল কেইদিন লাগিব 6 ডেজ লাগিব চ' এইখিনিত আকৌ কনফিউজ নহ'বা তোমালোক 1 by 6 থকাৰ কাৰণে গতিকে আনচাৰটো হৈ গ'ল আমাৰ 6 তোমালোকে বাৰু বুজি পালানে যদি বুজি পোৱা নাই মোক তলত কমেণ্ট কৰি জনাই দিবা কাৰণ যদি তোমালোকে বুজি পোৱা নাই মই বেলেগ উপায়েৰে বা বেলেগ ষ্টাইলত বুজাবলৈ চেষ্টা কৰিম এইটো ষ্টাইলত বুজি নাপাবও পাৰা গতিকে কমেণ্ট কৰি জনাই দিবা মোক বুজিলানে নাই ইমান টান নহয় পাৰি যাবা তোমালোকে জাষ্ট যিখিনি সময় তোমালোকে ভিডিঅ'টি চাইছা একদম ফ'কাছ দি চাব লাগিব বা মনোযোগেৰে চাব লাগিব আৰু পাৰিলে তোমালোকে যদি কনফিউজন লাগে এগেইন চোৱা ভিডিঅ'টো বা ডাউনলোড কৰি লোৱা কিন্তু কনচেপ্টটো ক্লিয়াৰ কৰি লোৱা মেথছত কনচেপ্টটো মেইন হয় মুখস্থ কৰি যোৱা বস্তু যিহেতু নহয় কনচেপ্ট আমি বুজিবই লাগিব আৰু এতিয়া যদি তোমালোকে টাইম এণ্ড ৱৰ্কৰ মেথছ শিকি থোৱা এই এণ্ট্ৰেঞ্চটোৰ কাৰণেই ই তোমালোকক ভৱিষ্যতেও গৈ সহায় কৰিব কাৰণ এই টাইম এণ্ড ৱৰ্কৰ যিসমূহ মেথছ আছে সকলো ধৰণৰ এক্সামতেই আহি থাকে লাইক APSC হওক UPSC হওক সকলো ধৰণৰ যিকোনো গভৰ্ণমেণ্ট চাকৰিৰ যিসমূহ এক্সাম আছে চব চাকৰিতে বা কম্পিটিটিভ এক্সামতে টাইম এণ্ড ৱৰ্ক ৰিলেটেড বা এনেকুৱা ধৰণৰ মেথছসমূহে আহে চ' তোমালোকে ভালকৈ এতিয়াই ইয়াৰ যিখিনি বেছিক কনচেপ্ট আছে শিকি লোৱা আৰু B.ed এণ্ট্ৰেঞ্চত তোমালোকৰ বহুত হাৰ্ড লেভেলৰ নাহে একদম ইজি বা বেছিক যিখিনি ৰুল হয় তাৰ ওপৰতে আহিব চ' এইটো যিটো মেথছ দিলোঁ তোমালোকক মই এক্সাম্পলত এই মেথছটো তোমালোকে লিখি ল'বা তেতিয়া এনেকুৱা ধৰণৰ আহিলেও তোমালোকে ইজিলি কৰিব পাৰিবা কৈ দিব পাৰে যে এ কাম এটা অমুক দিনত কৰে লাইক 5 ডেজত কৰে BA কৰে ধৰি লোৱা 6 ডেজত টুগেডাৰ কিমান দিন লাগিব দুইজনে মিলি কৰিলে কিমান দিন লাগিব ৰুলটো একেই হয় এইটো ষ্টাইলতে কৰিব লাগিব জাষ্ট নাম্বাৰটো চেঞ্জ কৰি দিব পাৰে চ' ইমান ভয় খাব নালাগে কাৰণ তোমালোকৰ বহুতেই মোক কেৱল কমেণ্ট ছেকশ্যনটো চালেই মই পাওঁ যে মেম মেথছ দিয়ক মেথছ দিয়ক মেথছটো টাইম লাগিব মেথছ দিয়ক গতিকে মই অনুমান কৰিব পাৰিছোঁ যে চবেই নিশ্চয় টেনশ্যনত আছা যে মেথছ নোৱাৰিম নেকি চ' ইমান টেনশ্যন ল'ব লগা একো নাই সদায় ভিডিঅ'সমূহ ৰেগুলাৰ চাই যাবা নিশ্চয় বুজি পাবা গতিকে এইখিনিয়েই আছিল ভিডিঅ'টি যদি চাই ভাল পালে এটা লাইক কৰি দিবা লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবা যাতে তেওঁলোকেও ভিডিঅ'টিৰ পৰা উপকৃত হ'ব পাৰে আৰু আমাৰ চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই বা নতুনকৈ আহিছা তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষত থকা বেল আইকনটোও প্ৰেছ কৰি থবা থেংক ইউ ছ' মাছ